বিশ্বকাপ জয় কৰি স্বদেশৰ উপস্থিত টিম ইণ্ডিয়া ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত উষ্মৰণী অনুৰাগীৰ পুৱাৰ ভাগতে টিম ইণ্ডিয়া সাক্ষাৎ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সন্ধিয়া 5 বজাত মুম্বাইত উলিওৱা হ'ব বিশাল বিজয় ৰেলী গুৱাহাটীৰ ফেনে ফুটুকাৰে বাঢ়ি আছে মহাবাহু ব্ৰহ্মপুত্ৰ মহাবাহুৰ বাঢ়নী পানীয়ে বুৰাইছে মহানগৰীৰ কেইবাটাও স্থান আজি মহানগৰীৰ জলমগ্ন বিভিন্ন স্থান পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ পিছতে মাজুলীলৈ গৈ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মুখ্যমন্ত্ৰীয়ে আজিৰ পৰা জিলাই জিলাই বাহৰ পাতি বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মন্ত্ৰীসকলে তিনিদিনৰ বাবে সংশ্লিষ্ট জিলাসমূহত বাহৰ পাতিব 21 জনকৈ মন্ত্ৰীয়ে অহা সপ্তাহত বৰাকৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মন্ত্ৰী এটা দলে বান পৰিস্থিতি স্বচক্ষে পৰিদৰ্শন কৰি ক্ষয়ক্ষতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীয়ে মান সাহায্যৰ বাবে চৰকাৰে মুকলি কৰিছে 19,000 মেট্ৰিক টন চাউল ছেপ্টেম্বৰ মাহৰ ভিতৰতে চৰকাৰে নিৰ্মাণ কৰিব ক্ষতিগ্ৰস্ত অঞ্চল জিলা আয়ুক্তসকলক ক্ষয়ক্ষতিৰ বুজ লৈ প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ চৰকাৰৰ অহা বৰ্ষৰ মাৰ্চৰ ভিতৰত চৰকাৰে মেৰামতি কৰিব ক্ষতিগ্ৰস্ত অনুষ্ঠান আৰু প্ৰতিষ্ঠান এমাহ অতিক্ৰমৰ পিছতো ভেদ নহ'ল চাঞ্চলকৰ ঢকুৱাখানা কাণ্ডৰ সুনীল গগৈৰ ঘৰত উপস্থিত হৈ পত্নী পুত্ৰক পুনৰ সোধা পোছা চি আই ডিৰ সাপতীয়া লোকৰ গাঁৱৰ কেইবাজনো লোকক সোধা পোছা তদন্তকাৰী দলৰ ৰাজমিস্ত্ৰী জাহাংগীৰৰ চিহ্ন মুণ্ড উদ্ধাৰত ব্যৰ্থ আৰক্ষীয়ে নাপালে নিখোজ সুনীল গগৈৰ কোনো ক্লু ঢকুৱাখানাৰ সুনীল গগৈ কাণ্ডৰ পিছত লক্ষীমপুৰ আৰক্ষী অধীক্ষকক বদলি হেডকোৱাৰ্টাৰলৈ আৰক্ষী অধীক্ষক অৰ্পণা নাথৰাজনক বদলি অৰ্পণা নাথৰাজনৰ লগতে ৰাজ্যৰ কেইবাজনো আৰক্ষী অধীক্ষকক বদলি মহানগৰী হোটেলৰ কোঠাত আবদ্ধ কৰি দুদিন ধৰি কিশোৰীক যৌন নিৰ্যাতন আত্মীয়ৰ সৈতে মহানগৰী গণেশগুৰি হোটেলত উদ্ধাৰ মেঘালয়ৰ কিশোৰীগৰাকীক দুয়োৰে জিমাৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে নগদ 6 লাখ টকা ফুচুলাই গুৱাহাটীলৈ আনিছিল কিশোৰীগৰাকী গুৱাহাটীৰ ছয়মাইলত আইনৰ ছাত্ৰীক অপহৰণ দুৰ্বৃত্তৰ অপহৰণকাৰী কবলৰ পৰা পলাই আমিনগাঁৱৰ নাৰায়ণা হস্পিটেলত আত্মগোপন কৰি ৰক্ষা পৰিল ছাত্ৰীগৰাকী দিছপুৰ আৰক্ষী জালত এটা অপহৰণকাৰী প্ৰেমৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে এই অপহৰণ কাণ্ড মহানগৰী দীঘলী পুখুৰী হিট এণ্ড ৰাণ ঘটনাত গ্ৰেপ্তাৰ কটন কলেজ জিয়েটৰ শিক্ষয়িত্ৰী শিক্ষয়িত্ৰীগৰাকীৰ খুন্দাত নিহত হৈছিল সৰুপেটাৰ এজন যুৱক শনিবাৰে দীঘলী পুখুৰী পাৰত সংঘটিত হৈছিল দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছিল শিক্ষয়িত্ৰীগৰাকী ডিমা হাছৰ জিলা আয়ুক্তৰ বিৰুদ্ধে এন ডি আৰ এফক দুৰ্ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসৰ বিৰুদ্ধে লিখিত অভিযোগ ৰাজ্য ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ প্ৰধান সচিবলৈ এন ডি আৰ এফৰ অভিযোগ পত্ৰ এন ডি আৰ এফৰ প্ৰথম বেটেলিয়নৰ অধিনায়কে লিখিলে এই অভিযোগ পত্ৰ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি